নমস্কাৰ মই জোনাকংকন স্বাগতম জনাইছো Enewsne আৰু এই মুহূৰ্তত লৈ আহিছো এটা গুৰুত্বপূৰ্ণ খবৰ হয় বান দিয়ক নহলে গুলিয়াই মাৰক এতিয়া বান পীড়িতই এই হুংকাৰ দিবলৈ ওলাইছে কিয়নো তেওঁলোকে কবলৈ বিচাৰিছে যে কোভিড প্ৰটকল ভংগ কৰি হলেও তেওঁলোকে ৰাজপথৰ আন্দোলনত নামিব যদিহে তেওঁলোকক দিয়া নহয় বান কাৰণ বৰ্তমান সময়ত যি বানৰ পৰিস্থিতিক লৈ বৰ্তমান সময়ত অধিক তৎপৰ হৈ পৰা দেখিবলৈ পোৱা গৈছে জলসম্পদ বিভাগৰ মন্ত্ৰী পীযুষ হাজৰিকাক আৰু পীযুষ হাজৰিকাই ইতিমধ্যে যিমান সমূহ খহনীয়াৰ স্থল আছে তাত যিমান পাৰ্য মানে তেওঁ গৈ উপস্থিত হৈছে আৰু তাৰ খবৰ লৈছে আৰু তেনে এক মুহূৰ্ততে এটা খবৰ আহি পৰিছে সংবাদমেল সম্বোধন কৰি কৰদৈগুৰিৰ ৰাইজে এক মন্তব্য প্ৰকাশ কৰিছে তাত সংবাদমেলত উপস্থিত থকা যিসকল ছাত্ৰ নেতা আছে ছাত্ৰ নেতাসকলে মন্তব্য প্ৰকাশ কৰিছে যে বানটো লাগিবই নহলে কোভিড প্ৰটকল ভংগ কৰি হলেও তেওঁলোকে কৰিব আন্দোলন আমি জনাই আছো Enewsne দৰ্শকসকলক এই মুহূৰ্তত এই গুৰুত্বপূৰ্ণ খবৰ হয় বান বান্ধক নহলে গুলিয়াই মাৰক এই হুংকাৰ প্ৰদান কৰিছে এই মুহূৰ্তত এই বিশেষ খবৰটো আমি আপোনালোকক জনাই আছো কোভিড প্ৰটকল ভাঙি ৰাজপথত আন্দোলনৰ হুংকাৰ দিছে বান পীড়িতই সংবাদমেল সম্বোধন কৰি এই হুংকাৰ বান পীড়িতৰ মুখ্যমন্ত্ৰী আৰু বিভাগীয় কৰ্তৃপক্ষলৈ শেষ আহ্বান জনালে কৰদৈগুৰিৰ বান পীড়িতই সদৌ মৰাণ ছাত্ৰ সন্থায়ো জনাইছে তীব্ৰ হুংকাৰ উল্লেখযোগ্য যে ধলা অনন্ত নলাৰ বান আৰু গৰাখহনীয়াই 1992 চনৰ পৰা এই পৰ্যন্ত নিচিহ্ন কৰিছে প্ৰায় 20খনৰো অধিক গাঁও আৰু বৰ্তমান সময়তো গৃহহীন হৈ পৰিছে 3000ৰো অধিক লোকসকলৰ বহু লোক ইতিমধ্যে জিলাখনৰ বিভিন্ন ঠাইলৈ গৈছে যদিও টকা পইচাৰ অভাৱত আজিও ৰৈ গৈছে প্ৰায় 3 শতাধিক পৰিয়াল আৰু শেহতীয়াভাৱে ধলা অনন্ত নলাৰ ডাঙৰি নদীৰ ধাৰাবাহিক ব্যাপক খহনীয়াৰ বাবে সম্পূৰ্ণৰূপে নিচিহ্ন হোৱাৰ দিশলৈ গৈ আছে 3 নং কৰদৈগুৰি কেৰাণী উৰাং বস্তি দৰ্জিজান আৰু ইতিহাস প্ৰসিদ্ধ শ্ৰী শ্ৰী টিপুক বজ্ৰপুৰ শিমলুগুৰি সত্ৰ আনহাতে সুদীৰ্ঘ 30 বছৰে আজিও 3 শতাধিক পৰিয়ালে আশ্ৰয় শিবিৰতে পাৰ কৰিছে বন্দিত্ব জীৱন আজিও চপৰে খহি আছে ইখনৰ পিছত সিখন গাঁৱৰ ভেটি মাটি যাৰ বাবে সংবাদমেলৰ আয়োজন কৰিছে সামাজিক সংগঠনসমূহে সংবাদমেলৰ আয়োজন কৰি তেওঁলোকে মন্তব্য প্ৰকাশ কৰিছে হয় বান বান্ধক নহলে গুলিয়াই মাৰক নিৰ্দিষ্ট সময়ৰ পূৰ্বে যাৱতীয় কাৰিকৰী ব্যৱস্থা হাতত ল'বলৈ আহ্বান জনাইছে চৰকাৰ প্ৰশাসনক আৰু অন্যথা কোভিড প্ৰটকল ভংগ কৰি হলেও বৈনাৰ্ত আন্দোলনত নামিব ৰাজপথলৈ এই হুংকাৰ প্ৰদান কৰিছে সদৌ মৰাণ ছাত্ৰ সন্থাই আমাৰ হাতত মন্তব্য আছে এই মুহূৰ্তত আমি সেই মন্তব্য শুনাবলৈ বিচাৰিছো Enewsne দৰ্শকসকলক তেওঁলোকে নহয় বান বান্ধক নহয় আমাক গুলিয়াই মাৰক আমি পানীত মৰিলো মৰা আমি আন্দোলন কৰিলো মৰিলো মৰা তো গতিকে আমি কেতিয়াও পানীত নমৰো আমি ৰাজপথত মৰিম আন্দোলন কৰি মৰিম নিজৰ ভেটিৰ ৰক্ষাৰ কাৰণে আন্দোলন কৰি মৰিম নিজৰ মাটি ৰক্ষাৰ কাৰণে আন্দোলন কৰি মৰিম নিজৰ খিলঞ্জীয়া মানুহ ৰক্ষাৰ কাৰণে আন্দোলন কৰি মৰিম তো গতিকে আমি তেওঁলোকক হকিয়াই দিছোঁ কোনো কোভিড প্ৰতিকলে আমাক আচলতে ইয়াত বান্ধি ৰাখিব নোৱাৰে আমাৰ ৰাইজে সিদ্ধান্ত লৈছে খিলঞ্জীয়া মানুহৰ ইয়াতকৈ দুৰ্দশা আৰু কোনো কাৰণত চাই থাকিব পৰা নাযায় খিলঞ্জীয়া মানুহৰ পানীত মৰা অৱস্থা পানীত উপঙি থকা অৱস্থা দিন ৰাতি উজাগৰি নিশা কটোৱা অৱস্থা ইয়াতকৈ দুখ ইয়াতকৈ বেদনা ইয়াতকৈ যন্ত্ৰণা কোনো পৃথিৱীত আচলতে খিলঞ্জীয়া মানুহৰ হোৱা নাই তো আমি সেইকাৰণে খিলঞ্জীয়া মানুহে আমি সিদ্ধান্ত লৈছোঁ আমি পানীত কেতিয়াও উজাগৰি নিশা কটাই এই পানীত উপঙি থাকিব নোৱাৰোঁ আমি ৰাজপথলৈ ওলাই যাম চৰকাৰখনৰ বিৰুদ্ধে আমি ৰাজপথত গুলি খাই মৰিম আৰু আমি চৰকাৰক অতি শীঘ্ৰে লাষ্টবাৰৰ কাৰণে এই সমস্যাটো সমাধান কৰি বান আৰু গৰাখহনীয়া বিধ্বস্ত খিলঞ্জীয়া মানুহখিনিক পুনৰ সংস্থাপন দিবৰ কাৰণে শেষবাৰ হকিয়নি আৰু আহ্বান জনাই আমি তেওঁলোকক অনুৰোধ জনাইছোঁ অন্যথা আমি কোনো কোভিড প্ৰটকল নেমানি আমি ৰাজপথলৈ ওলাবৰ কাৰণে বাধ্য হ'ম তেতিয়া কিন্তু কোনো চৰকাৰে কোনো আইনে কোনো প্ৰশাসনে আমাক এই খিলঞ্জীয়া মানুহখিনিক ৰখাব আমি গৰাখহনীয়াৰ বিষয়ে ক'বলৈ বিচাৰিছোঁ যে আমাক চৰকাৰে কোনো ধৰণৰ ব্যৱস্থা লোৱা নাই 2010 চনৰ পৰা গৰাখহনীয়া হৈয়ে আছে এতিয়া আমি 13 ঘৰ মানুহ একেলগে শিবিৰত থাকিবলগীয়া আছে আশ্ৰয় শিবিৰত আমাৰ সৰু সৰু ল'ৰা ছোৱালীবিলাকো পঢ়া শুনা একোৱে নহৈছে
আমাৰ যথেষ্ট অসুবিধাও হৈছে সেইটো কাৰণে মুখ্যমন্ত্ৰী ডাঙৰীয়া আপুনি আহি ইয়াত চাই গ'লে আমি বহুত সুখী হ'ম আপোনাক বহুত আশা কৰিছোঁ আমাক পুনৰ সংস্থাপন দিয়ে যেন কেইটা পৰিয়ালৰ ঘৰত দিছে আমাৰ এতিয়া 20টা ঘৰ এতিয়া আমি 13টা ঘৰ একেলগে আছোঁ বাকীখিনি জুটলিবাৰী শিবিৰত আছে কদুগুৰি হাইস্কুলৰ এতিয়া আমাৰ এতিয়া ৰাতি শোৱন খাৱন নাই পেটলৈ ভাত নাযায় আমাৰ ৰাতি যিটোহে বান গৰাখহনীয়া হয় সেইটো কাৰণে আমাৰ যথেষ্ট অসুবিধা হৈছে আমি 1992 চনৰ পৰাই ডাঙৰি নদী অনন্ত নলাই সৃষ্টি কৰা ভয়াৱহ বান আৰু গৰাখহনীয়াৰ জ্বলন্ত সমস্যাটো বিজ্ঞানসন্মতভাৱে স্থায়ী সমাধানৰ কাৰ্যকৰী ব্যৱস্থা গ্ৰহণ কৰক 2 নম্বৰতে আছে বান আৰু গৰাখহনীয়াৰ পীড়িত পৰিয়ালসমূহক উচিত ক্ষতিপূৰণ আৰু পুনঃসংস্থাপনৰ যোগেদি জীৱন আৰু নিৰাপত্তাৰ সম্পত্তিৰ নিৰাপত্তা সুনিশ্চিত কৰক 3 নম্বৰতে আছে তৎকালীনভাৱে ক্ষেত্ৰ অধ্যয়নৰ যোগেদি গৰাখহনীয়া উচ্ছেদিত কৰা ভূমিহীন পৰিয়ালকেইটাক পুনৰ সংস্থাপন আৰু খহনীয়া ৰোধৰ ব্যৱস্থা কৰক 4 নম্বৰতে আছে ঐতিহাসিক শ্ৰী শ্ৰী টিপুক মাৰামৰা হিমলুগুৰি ব্ৰজপুৰ সত্ৰৰ পুনৰ সংস্থাপন সংৰক্ষণ আৰু সংবৰ্ধনৰ ব্যৱস্থা কৰক 1992 Thank you.